নমস্কাৰ, প্ৰভা খুৰী জুহাললৈ আপোনালোকক স্বাগতম জনালোঁ। আজি বহুদিনৰ মূৰত মই আপোনালোকক এটা ৰেচিপি দেখুৱাবলৈ আহিছোঁ। ৰেচিপিটো হৈছে এয়া কাৱৈ মাছ আৰু এয়া নৰসিংহ। ভিডিঅ'টো শেষ নোহোৱালৈকে আপোনালোকে চাই থাকিবচোন মই কেনেকৈ বনাম। এয়া বনাব আহিছোঁ আৰু মই এই নৰসিংহখিনি এয়া পিচি ল'লোঁ। মাছখিনি নিমখ হালধি সানি লৈছোঁ আৰু এই মছলাখিনি, এয়া জলকীয়া, এয়া আদা আৰু এয়া কেইফুটমান নহৰু আৰু এইকেইটা জালুক। পিঁয়াজটো নিদিওঁ, পিঁয়াজটো নৰসিংহৰ লগত মানে ভাল নালাগে, সেইকাৰণে এইখিনিকে এতিয়া পিচি পেলাই আৰু বনাম। আৰু প্ৰথম মাছকেইটা ভাজি লওঁ। মাছখিনি এয়া ফ্ৰাই কৰি ল'লোঁ আৰু জালুক, নহৰু, আদা, জলকীয়া গোটেই মছলাখিনিয়ে খুন্দি পেলাই পেষ্ট বনাই ল'লোঁ। এতিয়া এইখিনি প্ৰথম তেলত ভাজি লওঁ। এইখিনি ভাজি অকণমান ৰং চোৱা হ'লে পিঁয়াজখিনি ৰাখি দিওঁ। বহুতেও সেউজীয়া শাক পাতত হালধি নিদিয়ে, কিন্তু হালধিটো দিলে বীজাণু মৰে আৰু পাতবিলাকত কিবা যদি বীজাণু থাকে হালধিটোৱে তাৰমানে নষ্ট কৰে আৰু, সেইটো কাৰণে হালধি শাক হ'লেও অকণমান দিব লাগে। আৰু নৰসিংহ বীজাগুণো আছে, নৰসিংহৰ পাত মাজে সময়ে খাব লাগে, ডায়েবেটিছ ৰোগীৰ কাৰণে চুগাৰটো অকণমান কণ্ট্ৰলত আহে। আৰু মেডিচিন যোগাৰ যদি গাটো দিব লাগে, ডিমক ব্লডিং যদি কমি থাকে, এই নৰসিংহ পাত মাজে সময়ে খাব লাগে, বহুতখিনি ভাল। পেটৰ অসুখৰ কাৰণেও ভাল, পেটৰ কিবা প্ৰব্লেম থাকিলে নৰসিংহ পাত হ'ল। কিন্তু এই হাই প্ৰেছাৰ থকা লোকসকলে আকৌ এইটো বৰকৈ খাব নালাগে, কাৰণ এইটো অকণমান গৰম বস্তুটো। নিমখ অকণমান দি লওঁ। নিমখটো পিছত দিলেও হয়, মই দিয়ে দিলোঁ এতিয়া। জলকীয়া ধুই দিছে, পানী ঢালি দিওঁ।
থেকে মাছটা দিয়ে নাও। নরসিংহ পাত যদি মাজে সময় খায় এই গা হাত ভরি এইবিলাক বিষ কোষবিলাকেও যথেষ্ট আরাম পায়, বহুত গুণাগুণ আছে নরসিংহ। বহুতেও মানে নেখায়, ল'ৰা ছোৱালীয়েও নেখায়, গন্ধ পায়, কিন্তু খাব লাগে। মাজে সময়ে ল'ৰা ছোৱালীবিলাককো খুৱাবচোন আপোনালোকে, বহুত মানে ইয়াৰ গুণাগুণ আছে। অকল হাই প্ৰেছাৰসকলৰ বাহিৰে মানে বাকীখিনি ভালেই আৰু, চব উপকাৰী হয়। হাই প্ৰেছাৰ থাকিলেহে অকণমান মানে বেয়া। এতিয়া নমাই দিওঁ আৰু, হৈ গ'ল। চাওকচোন কি ধুনীয়া লাগিছে, বৰ ধুনীয়া বনাইছে দেই, খাবলৈও ভাল লাগিব। এয়া নমাই দিলোঁ আৰু।